হেল্ল' এভৰিওৱান, সকলোকে স্বাগতম জনাইছোঁ। বহুত দিনৰ মূৰত আকৌ এটা নতুন ভিডিঅ' বনাইছোঁ। এই কাপোৰযোৰ মই নিজেই কৰা দেই, কেনেকুৱা লাগিছে ক'বচোন। মই আজি যাবলৈ ওলাইছোঁ পিকনিক খাবলৈ। মই অকলে নাযাওঁ, লগত মানুহজনো যাব। পিকনিক বুলি আমি ওচৰতে যাম, তলাতল ঘৰ যিহেতু আমাৰ ঘৰ একেবাৰে ওচৰতে। ইয়াত দেখিছে আহি পাই দেখিছোঁ বহুত মানুহ আহি পাওঁ, কিন্তু দেৰি দেই, এটামানে বাজিলে আহি পাওঁতে। ইয়াত দেখিছে ইমান মানুহ হৈছে ইয়াত। আৰু আহি পাই আমি পোনেই চাহ খালোঁ, কমলাও খালোঁ বাৰু, সেয়া কিন্তু দেখাবলৈ নহ'ল। পিকনিক বুলি ক'লে মনবোৰ এনেই ফূৰ্তি লাগি যায়, আপোনালোকৰ হয়নে বাৰু? এইটো মোৰ দেই। আৰু আমাৰ ইফালে বনাই আছে গাহৰি আৰু মাছ। সকলোৰ লগত ফূৰ্তি কৰি নাচি আৰু এয়া খাবলৈ বহিলোঁ। খাই বৈ ফটো তুলি ঘৰলৈ বুলি গুচি আহিলোঁ। আজি ভিডিঅ'টো ইমানেই, বাই বাই।